এই আমৰ ছিজনত মেংগো ষ্টিকি ৰাইচটো খুবেই ভাইৰেল হৈ আছে আৰু ৰিলছবিলাকতো মোৰ আহিছিলে, ভাবিলোঁ ময়ো বনাই খাওঁ। তেতিয়াহ'লে ব'লক ভিডিঅ'টো আৰম্ভ কৰিছোঁ। যিধৰণে আমি বৰা চাউল বনাই খাওঁ ছেম প্ৰচেছতে বনাব লাগিব। এই চাউলখিনি মই গোটেই ৰাতি তিয়াই ৰাখিছিলোঁ আৰু ভালদৰে ধুই এতিয়া কেৰাহী এখনত লৈ লৈছোঁ। ইয়াত মই নিমখ দিলোঁ 1 চামুচ আৰু অলপ পানী ওপৰতে ছিটিয়াই দিছোঁ আৰু হাতেৰে ধুনীয়াকৈ সমান কৰি টেপ কৰি দিছোঁ আৰু এতিয়া ল' ফ্লেমত সিজিবলৈ দি দিলোঁ। আনফালে মই আম 2টা লৈ লৈছোঁ। এই ৰেচিপিটো বনাবৰ কাৰণে বহুত বস্তু দৰকাৰ হয়, কিন্তু মোৰ ওচৰত যিকেইটা বস্তু আছে সেইখিনি বস্তুৰে মই বনাইছোঁ। আৰু এতিয়া মই আমকেইটা ভালদৰে এনেকৈ পাতলকৈ স্লাইচ লিখে কাটি ল'ম আৰু যিখিনি অলপমান বাচি যাব সেইখিনি মই এতিয়া মিক্সিত ধুনীয়াকৈ ব্লেণ্ড কৰি লৈছোঁ। আৰু এয়া মোৰ বৰা চাউলখিনি হৈ গ'ল, হাতেৰে টেপি চাইছোঁ যে সিজিলে নে নাই সিজা। এটা বউলত ওলাই ল'লোঁ। এতিয়া ওপৰতে দি দিলোঁ মই কনডেন্স মিল্ক আৰু দিছোঁ ক্ৰীম। আৰু ইয়াত ব্যৱহাৰ কৰিছিলে নাৰিকলৰ গাখীৰটো, কিন্তু মোৰ ওচৰত নাই, সেইকাৰণে ক'লোঁ যে মোৰ ওচৰত যিকেইটা বস্তু আছে সেইকেইটা বস্তুৰে মই বনাইছোঁ। এতিয়া ধুনীয়াকৈ ডেক'ৰেশ্যন কৰি ল'ম আৰু খাবলৈ খুবেই ভাল লাগিলে। যদি আপোনালোকক ৰেচিপিটো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। নতুন চোৱাখিনিক কৈছোঁ ফ'ল' কৰি দিব আৰু ডেক'ৰেশ্যনটো কেনেকৈ লাগিলে কমেণ্টত জনাব। ইয়াতে এটা কমেণ্টৰ বিষয়ে কওঁ, এগৰাকী বাইদেৱে মোক সুধিছিলে যে কেৰাহীখনৰ বিষয়ে যে ক'ৰ পৰা লৈছা বুলি কিনে। প্ৰশ্নটো সোধাৰ বাবে ধন্যবাদ। আৰু এই কেৰাহীখন মই অফলাইনত লৈছোঁ বিশালৰ পৰা আৰু খুব কম প্ৰাইজত পাইছোঁ। আজিলৈ আহিছোঁ, বেলেগ এটা ভিডিঅ'ত আকৌ লগ পাম, বাই।